নমস্কাৰ মই নৱদৰে আপোনালোকক আসামিজ গুৰু ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকৰ মনত হয়তো এটা প্ৰশ্ন থাকে প্ৰশ্নটো কি মই কিয় ইংৰাজী ক'ব নাজানো আপুনি ইংৰাজী লিখিব জানে আপুনি ইংৰাজী বুজি পায় কিন্তু আপুনি ইংৰাজী ক'ব নোৱাৰে আপুনি যেতিয়া ইংলিশ মুভি এখন চাই আপুনি ইংলিশ নিশ্চয় বুজি পায় আপুনি যদি দুজন ব্যক্তিৰ কনভাৰসেচন শুনে বা কথোপকথন শুনে আপুনি হয়তো তেখেতসকলৰ ইংৰাজী নিশ্চয় বুজি পায় কিন্তু আপুনি যেতিয়া ইংৰাজী ক'বলৈ যায় তেনে ক্ষেত্ৰত আপোনাৰ অসুবিধা হয় আপুনি কি ক'ব ভাবি নাপায় আপোনাৰ মুখলৈ কোনো বাক্য নাহে এনে ধৰণৰ অসুবিধা আমাৰ কিয় হয় এই সকলোখিনি আপোনালোকক জনাব বিচাৰো এই ভিডিওটোৰ জৰিয়তে সো ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে চাব ইন্টাৰেষ্টিং হ'ব আপোনালোকে জানিব পাৰিব আমি কি কাৰণে ইংৰাজী ক'ব নোৱাৰো সো আহক এতিয়া ভিডিওটো আৰম্ভ কৰো আপুনি হয়তো ইংলিশ মুভি নিশ্চয় চাই আপুনি হয়তো ইংলিশ নিউজ নিশ্চয় চাই বা আপুনি হয়তো ইংলিশ নিউজ পেপাৰ বা মোবাইলত বিভিন্ন আৰ্টিকেল নিশ্চয় পঢ়ে ইংৰাজী শিকিবলৈ জানিবলৈ বুজিবলৈ আপোনাক যেতিয়া কোনো এটা টপিকৰ ওপৰত লিখিবলৈ দিয়া হয় আপুনি হয়তো সেই টপিকটোৰ ওপৰত খুব সুন্দৰ সুন্দৰ ইংলিশ সেন্টেন্স স্ট্ৰাকচাৰ ইউজ কৰি আপুনি সেই টপিকটোৰ ওপৰত হয়তো লিখিবও পাৰে কিন্তু আপুনি যেতিয়া কোনো এটা বাক্য ইংৰাজীত ক'বলৈ যায় বা আপুনি কোনো এজন ব্যক্তিৰ লগত যেতিয়া ইংলিশত কনভাৰসেচন কৰিব লগা হয় তেনে ক্ষেত্ৰত হয়তো আপুনি নিশ্চয় অসুবিধাৰ সন্মুখীন হ'ব লগা হয় আমি এই সমস্যাখিনি বা এই অসুবিধাখিনিৰ সন্মুখীন কিয় হওঁ আমি এই সমস্যা বা এই অসুবিধাখিনিৰ সন্মুখীন হোৱাৰ একমাত্ৰ কাৰণ এটাই হ'ল সেই কাৰণটো হ'ল we have less experience about spoken english আমাৰ spoken englishৰ ওপৰত বিশেষ এক্সপেৰিয়েন্স বা অভিজ্ঞতা নাথাকে অভিজ্ঞতা নথকাৰ কাৰণে আমি স্পোকেন ইংলিশ বা কোনো এজন ব্যক্তিৰ লগত যেতিয়া কনভাৰসেচন কৰিবলৈ যাওঁ বা যদি আমি কোনো এটা ইন্টাৰভিউ ফেস কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমাৰ যথেষ্ট অসুবিধা হয় এইখিনিতে আপোনালোকক এটা এক্সাম্পল দিওঁ এক্সাম্পল হিচাপে কৈছো আপুনি এখন বাঁহৰ চালনী বনাবলৈ শিকিছে আপুনি যেতিয়া বাঁহৰ চালনীখন বনাবলৈ শিকিব প্ৰথম অৱস্থাত মই ইনিশিয়াল ষ্টেজৰ কথা কৈছো যেতিয়া ইনিশিয়াল ষ্টেজত আপুনি বাঁহৰ চালনীখন বনাবলৈ শিকিব তেনে সময়ত আপোনাৰ কি হ'ব আপুনি বাঁহৰ কাঠিবোৰ বওঁতে ইডালৰ তলত হিডাল ভৰাওঁতে আপুনি খুব সুন্দৰভাৱে মনোনিৱেশ বা এটেনশন দিব লগা হয় আপুনি যদি এটেনশন নিদিয়ে আপোনাৰ হয়তো কোনোবাডাল কাঠি য'ত তলেৰে যাব লাগিছিল হয়তো ওপৰেৰে যাব বা যি দুডাল কাঠি তলেৰে যাব লাগিছিল তাত তিনডাল কাঠি যাব নতুবা এডাল কাঠি যাব তেনে ধৰণৰ অসুবিধাৰ আপুনি সন্মুখীন হয় আৰু সেই কামটো আপুনি যেতিয়া কন্টিনিউয়াছলি কৰি থাকিব কৰোতে আপোনাৰ সেই কামটো অভ্যাসত পৰিণত হ'ব আপোনাৰ সেই কামটো অভ্যাসত পৰিণত হোৱাৰ পিছত আপুনি হয়তো চকু বন্ধ কৰিও সেই কাঠি কামিৰ কাম কৰি থাকিব পাৰিব আৰু আপুনি কাঠি কামিৰ কাম কৰি থাকোতে আপোনাৰ সন্মুখত যদি এজন কোনো অন্য ব্যক্তিও আহে আপুনি যদি সেই ব্যক্তিজনক কিবা এটা কথা সুধিব লগাও হয় আপুনি তেখেতলৈ চাই কথাটো সুধিলেও আপোনাৰ কিন্তু সেই কাঠি কামিৰ মাজত ভুল নালাগে আৰু সেই কামটো অলপো ভুল নোহোৱাকৈ কেনেকৈ হ'লগৈ সেই কামটো একমাত্ৰ এটা কাৰণতে আপুনি অলপো ভুল নোহোৱাকৈ কৰিব পৰা হ'লগৈ হেতু একমাত্ৰ আপোনাৰ এক্সপেৰিয়েন্স আপুনি এক্সপেৰিয়েন্স বা আপুনি সেই কামটো কৰোতে সেই কামটো আপোনাৰ অভ্যাসত পৰিণত হ'ল আৰু অভ্যাসত পৰিণত হোৱা এটা কাম কেতিয়াও ভুল হ'ব নোৱাৰে আৰু স্পোকেন ইংলিশৰ ক্ষেত্ৰতো আমি সেই ৰুলটো ফলো কৰিব পাৰো আপুনি ইনিশিয়াল ষ্টেজত যেতিয়া ইংৰাজী ক'ব সেই ইনিশিয়াল ষ্টেজত আপুনি যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব আপুনি যদিও সেন্টেন্স ষ্ট্ৰাকচাৰখিনি জানে জনাৰ পিছতো আপোনাৰ মাইন্ডত সেই সেন্টেন্স ষ্ট্ৰাকচাৰখিনি স্পোকেন ইংলিশ ইউজ কৰিবলৈ যাওঁতে হয়তো নাহিবও পাৰে আপুনি যেতিয়া অন্য এজন ব্যক্তিৰ লগত সেই কথা বতৰাখিনি পাতিবলৈ আৰম্ভ কৰিব আপুনি যেতিয়া আপোনাৰ সেন্টেন্স ষ্ট্ৰাকচাৰখিনি ৰিকল কৰিবলৈ যত্ন কৰিব আপুনি ৰিকল কৰি ক'ব বা আপুনি অসমীয়াৰ পৰা বাক্যটো ইংৰাজীলৈ ট্ৰান্সলেট কৰি ক'ব প্ৰথম অৱস্থাত আপোনাৰ দুই এটা ভুল হ'ব বা আপুনি সেইখিনি ট্ৰান্সলেট কৰিবলৈ যাওঁতে আপুনি যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব আপুনি যেতিয়া সেই কামটোকে ৰেগুলাৰ কৰি থাকিব বা এজন ব্যক্তিৰ লগত ৰেগুলাৰ ইংলিশত কথা পাতি থাকিব তেতিয়া আপুনি দেখিব যে আপোনাৰ মাইন্ডত যিবোৰ সেন্টেন্স ষ্ট্ৰাকচাৰ হয় সেইখিনি লাহে লাহে অটোমেটিক আহিবলৈ
আৰম্ভ কৰিব আপুনি যিটো সেন্টেন্স অলৰেডি এবাৰ বা দুবাৰ কোনো ব্যক্তিৰ লগত ইউজ কৰিলে বা ব্যক্তিৰ লগত কথা বতৰা পাতোতে সেই বাক্যটো ব্যৱহাৰ কৰিলে আপুনি নেক্সট ডে সেই তেনে ধৰণৰ সেন্টেন্স এটা আপুনি অন্যজন ব্যক্তিৰ আগত ক'বলৈ যাওঁতে আপুনি সমস্যাৰ সন্মুখীন নহয় আপুনি যেতিয়া অন্য নতুন ধৰণৰ এটা সেন্টেন্স ক'বলৈ যাব সেই নতুন ধৰণৰ সেন্টেন্সটোতে আপোনাৰ অলপ অসুবিধা হ'ব পাৰে আপুনি যদি সেই নতুন সেন্টেন্সটোৰ লগত আপুনি এক্সপেৰিয়েন্স হৈ যায় বা সেই নতুন সেন্টেন্সটো কোৱাৰ আপুনি অভ্যাস আৰম্ভ কৰে তেতিয়া আপুনি ডেফিনেটলি কিছু দিনৰ পিছত আপোনাৰ এই যেটো স্পোকেন ইংলিশ হয় আমি যিখিনি কমিউনিকেশন স্কিল বুলি কওঁ এই স্পোকেন ইংলিশটো আপোনাৰ অভ্যাসত পৰিণত হ'ব আপুনি অলৰেডি এক্সপেৰিয়েন্স হ'ল তাৰ পিছত আপুনি দেখিব যে আপুনি যেতিয়া কোনো এটা সেন্টেন্স বা কোনো এজন ব্যক্তিক যিকোনো এটা কথা সুধিবলৈ যাওঁতে আপুনি সেই অসমীয়া বাক্যটো অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট নকৰাকৈ আপুনি ক'ব পাৰিব এইটো একমাত্ৰ হল আপুনি যেতিয়া অসমীয়াৰ পৰা বাক্যখিনি ইংৰাজীলৈ ট্ৰান্সলেট কৰি কৈ থাকে আপোনাৰ অভ্যাস বা আপোনাৰ এক্সপেৰিয়েন্স খিনিৰ কাৰণে আপোনাৰ ব্ৰেইনে উইদিন এ সেকেন্ড আপোনাৰ হোল সেন্টেন্সটো অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰি আপোনাৰ ব্ৰেইনে আপোনাক দিয়ে এই সকলোখিনি আপোনাৰ ডিপেন্ড কৰে একমাত্ৰ এক্সপেৰিয়েন্সৰ ওপৰত আপুনি যিমান অভ্যাস কৰিব আপুনি যিমান এক্সপেৰিয়েন্স কৰিব আপুনি ডেফিনেটলি ইংৰাজী ক'ব পাৰিবই আৰু যদি আপুনি এক্সপেৰিয়েন্স কৰা আৰম্ভ নকৰে বা অভ্যাস কৰা আৰম্ভ নকৰে তেতিয়া হলে আপোনাৰ ইংৰাজী কওঁতে বা ইংৰাজী ক'বলৈ যাওঁতে আপোনাৰ পলম হ'ব এজন ব্যক্তিয়ে খুব সুন্দৰভাৱে ইংলিশ লিখিব জানে এজন ব্যক্তিয়ে খুব সুন্দৰভাৱে ইংলিশ মুভি বুজি পায় বা ইংলিশ নিউজ বুজি পায় ইট ডাজন্ট মিন সেই ব্যক্তিজনে ইংৰাজী ক'ব পাৰিবই সেই ব্যক্তিজনেও ইংৰাজী ক'বলৈ যাওঁতে ইংৰাজী ভাষাটোৰ লগত তেখেত এক্সপেৰিয়েন্স হ'ব লাগিব আৰু তেখেতে সেই ইংৰাজী ভাষাটো অভ্যাসত পৰিণত কৰিবই লাগিব সো আপোনালোকে হয়তো নিশ্চয় বুজি পালে আমি ইংৰাজী ক'বলৈ যাওঁতে আমি ইংৰাজীত এক্সপেৰিয়েন্স কৰিব লাগিব যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে ভিডিওটো চাই কেনে পালে বা ইংৰাজীৰ কিবা টপিকৰ ওপৰত যদি জানিবলগীয়া থাকে মোক কমেন্ট বক্সত কমেন্ট কৰি আপোনালোকে জনাব পাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি ল'ব যাতে মোৰ আপকামিং ভিডিওখিনিৰ নটিফিকেশন আপোনালোকে টাইম মতে পাই থাকে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও